Yeshiva Abu Sumano is making a long live. You people here long live. Long live. Primarily, they did the plan. ইয়া আয়োজন কৰিছে ইয়াত বিশেষকৈ 21 জনকে অধিক বিপিএফৰ নেতা কৰ্মীবিলাক আমাৰ দলত যোগদান কৰিছে আৰু ইয়াৰ বাহিৰে বেলেগ বেলেগ দলৰো আহিছে তেখেতসকলে নিজৰ স্ব ইচ্ছাই বহুত দিনৰ পৰা মোক মাতি আছিলে যে এনেকুৱা এটা জইনিং প্ৰগ্ৰাম ইয়াত হ'ব আপোনালোকে আহিব লাগিব মই আহি পেলাই সবকে লগ পাই খুব ভাল লাগিছে যে সবে এটা পৰিৱৰ্তন আগতে বিচাৰিছিলে কিন্তু কোনোবাই এই সময়ত কথাবিলাক বুজি পোৱা নাছিলে যে সঁচাকৈ বিটিআৰত যে স্থায়ী শান্তি আহিব সকলো নিৰাপত্তা পাব উন্নয়নবিলাক যে সঠিক পথক গতি কৰিব আজি এই গোটেই পৰিৱেশটো দেখিবলৈ পাই সকলো আনন্দিত হৈছে আৰু আজি আমি ইউ পি পি এল দলত তেখেতসকলক আদৰি লৈছোঁ অনাগত দিনত বিটিআৰ অঞ্চলটো স্থায়ী শান্তি কৰি ৰখাৰ কাৰণে এই অঞ্চলক সদায় নিরাপদ করে রাখার কারণে এই অঞ্চলের উন্নয়নের কারণে আমি সদায় কাম করে যাম যিখিনি কাম করেছে রাইজর আশীর্বাদ আর রাইজর মরম তো লয় ইয়াতকে আরো অধিক গতিত আমি কাম করিম আর আজির তারিখ কব পারা হয়েছে যে কোকরাঝার লোকসভা সমষ্টির একটা অভিলেখ সৃষ্টি করে আমার মিত্রজোটের যে প্রার্থী হব তখন অভিলেখ সৃষ্টি করে অকাল লোকসভা জিতিব গিয়ে আছে কোকরাঝার লোকসভা সমষ্টি মানে শুনবলে পাওয়া গেছে যে ইয়াতে বিজেপির প্রার্থী প্রদান করব আর ইউপিপি আলোচনা দরং দালগুলি দিয়া নাই এনেকুৱা একো আলোচনা হোৱা নাই আমি কম দিনৰ ভিতৰতে আলোচনা হ'ব এতিয়া আপোনালোকক জনাই দিম কিমানমান জইন কৰিলে আজি ইয়াত 21 তেখেতসকলে অকল বি পি এফৰে আছে আৰু চব মিলি পেলাই প্ৰায় 25 মানুহ ইয়াত জইন কৰিব আজি অসম সাহিত্য সভাৰ পৰা এটা প্ৰতিনিধি দল আপোনালোকৰ লগত আহিছিলে যে বৰ প্ৰতিনিধি দলৰ টীমৰ লগত মই কথা পাতিছো মই তেখেতসকলক আদৰণি জনাইছো আৰু অসম খাদ্য সভা অসমৰ এটা অতি সন্মান কৰিব সন্মান কৰা সন্মানজনক এটা সংগঠন হয় এটো এটা পেৰেণ্ট অৰ্গেনাইজেশ্যন হয় সো আমি তেখেতসকলক সদায় ৰেচপেক্ট কৰোঁ তেখেতসকলে কেতবোৰ ইস্যু আমাক জনাইছে ইয়াৰ ভিতৰত অসমীয়া ভাষাক লৈও কথা কৈছে আৰু বিটিআৰ অঞ্চলত অসমীয়া ভাষা বড়ো ভাষা যাৰ যাৰ মাতৃভাষা আছে প্ৰত্যেকটো মাতৃভাষাই যিটো মৰ্যাদা পাইছে এইটো সদায় পাব ইয়াত কাৰোবাৰ শংকা এটা থাকেই সদায় এতিয়া বড়োৰো আমাৰ অসমৰ বিভিন্ন জেগাত এটা শংকা থাকে ঠিক তেনেদৰে অসমৰো অসমীয়া ভাষাৰো কিছুমানৰ শংকা থাকে কিন্তু অসমীয়া ভাষাটো লেংগুৱে ফ্ৰাংকা হয় তো ইয়াৰ কাৰণে বিটিআৰ অঞ্চলত মাত্ৰ নহয় উত্তৰ পূৰ্বাঞ্চলৰ বহুত জেগাত অসমীয়া ভাষা মানে মানুহে বুজি পায় গতিকে বিটিআৰ অঞ্চলতো অসমীয়া ভাষা এলাগী হোৱাৰ কোনো কথাই নাই কিছুমানে কেতিয়াবা আৰু তেনেকুৱা এটা ইছ্যু বনায় এইটোৰ কাৰণে কিছুমান দায়িত্বশীল সংগঠনবিলাকে অলপ শংকাত আহে আৰু কথা পাতিব লগা হয় কোকৰাঝাৰ লোকসভা সমষ্টিত কোনো প্ৰতিদ্বন্দ্বিতা নাই আমাৰ মিত্ৰজোঁটৰ পাৰ্টি বহুত ভোটৰ ব্যৱধানত জয় হৈ আছে কাৰণটো হৈছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষখন যিটো নতুন ৰূপত আজি ডেভেলপমেণ্টৰ কামবিলাক কৰি আছে যে বিশ্বগুৰু এটা স্থান ল'ব পাবলৈ গৈ আছে যিটো তেখেতৰ মিছন আৰু ভিজন এইটো সকলোৱে মানে ভাল পাইছে আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমখন ভাৰতৰ ভিতৰতে উন্নত ৰাজ্য হিচাপে গঢ় দিয়াৰ কাৰণে যিখিনি আঁচনি তৈয়াৰ কৰিছে যিখিনি মিছন আৰু ভিজন ৰাখিছে ইয়াত সকলো ৰাইজে আজি অৰ্গেনাইজ হৈছে গতিকে ইয়াত কোনো এটা তেনেকুৱা কম্পিটিশ্যন বা কোনো প্ৰতিদ্বন্দ্বী বুলি একো নাই আমাৰ প্ৰাৰ্থী বহুত ভোটত জয় হ'ব নৱকৰণী আপোনালোকৰ মিত্ৰজোঁটত আছে আলোচনা কৰিম কিন্তু নৱকৰণী নিজেও প্ৰতিদ্বন্দ্বিতা কৰিব বুলি আলোচনা কৰিম থেংক ইউ ওদালগুৰি নগৰী শংকৰদেৱ মিছন হাইস্কুলী শাখা থিয় থানাই ৰেগেৰেগাং দখনা গলায়াও লপাই এফ এন এফ মহৰ ব্ৰেণ্ড বিবাৰ ব্ৰেণ্ড আৰনাই ব্ৰেণ্ড জুৰি পাট মাথানি বাইদি বাইদি ৰকমনি দখনা আৰনাই ব্লাউজ ফালি আৰু বৰণি চাপচিন হামচিন আগনি যিফোৰকাও হলচেল আৰু ৰিটেইল মোন্নৈবো বেচিনাও বাইনো হাগে বেনি থাকাই নোথাঙা 7896313108 এবা 8471820909 জানবুক নম্বৰাও সুলাত লানে